হয়, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বনগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ত আৰু এই বনগাঁও হাইস্কুলৰ চৌহদত আজি মই এখন ব্যতিক্ৰমী বজাৰ দেখুৱাব বিচাৰিছোঁ, যিখন বজাৰত কেৱল থলুৱা পাচলি, থলুৱা হেৰি উৎপাদিত শাক পাচলিৰ বিক্ৰী কৰিছে ছাত্ৰ ছাত্ৰীসকলে। এইখন মই বজাৰ দেখুৱাব বিচাৰিছোঁ আৰু আজি এই বজাৰত ইয়াত সকলো আচলতে যিবিলাক থলুৱা যিবিলাক পাচলি আমি আচলতে কওঁ ঘৰতে যিবিলাক পাচলি উৎপাদন কৰিব পাৰি সেই পাচলিয়ে ভৰি পৰিছে এই বজাৰ। ইয়াত দেখুৱাইছোঁ যে নেমু, কলডিল, পচলা, অমিতা, ঢেকীয়া, কচু পৰা আদি কৰি প্ৰায়বিলাক অসমীয়াৰ সমাজৰ যি বাৰীত, অসমীয়াৰ পৰিয়ালৰ বাৰীত যিবিলাক বাৰীতে পোৱা যায় শাক পাচলি, সেই পাচলিয়ে আজি ভৰি পৰিছে এই বজাৰ। মই পোনপ্ৰথমে ইয়াত কম মানে কেইগৰাকীমান আছে তেওঁলোকৰ পৰা মুখেৰে প্ৰথম শুনিব বিচাৰিম, তোমালোকে আজি ইয়াত বজাৰ দিয়া দেখিছোঁ কি কি আছে? বেঙেনা, জলকীয়া, তাৰপিছত বামিয়া, মৰিচা, বিলাহী, তাৰপিছত নেমু, আৰু মধুৰলং আছে, জাতিলাও, মৰিচা, দেখিছে সকলো আচলতে ঘৰতে উৎপাদন কৰা ইয়াত পাচলি বিক্ৰী কৰিছে, গ্ৰাহক আছে ইয়াত বহু সংখ্যক। মই ইয়াত পোনপ্ৰথমে এই বজাৰখন আজি গঢ়ি তোলাত বিশেষভাৱে সহায় কৰা এগৰাকী শিক্ষক আছে, উদ্দেশ্য কি? ধন্যবাদ। যিহেতু আমি আজি জৈৱ বৈচিত্ৰ দিৱসৰ দিনাখন আমাৰ বিদ্যালয়ত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা যিটো আমাৰ ইক' ক্লাব আৰু ইয়থ ক্লাবৰ সৌজন্যত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সামগ্ৰিক বিকাশৰ বাবে যিবিলাক সাংখ্যিক জ্ঞান, এই সাংখ্যিক জ্ঞানৰ বাবে আমি এনেকৈ বজাৰ এখনৰ বজাৰ প্ৰতিযোগিতা আয়োজন কৰিছোঁ। আৰু তাৰ লগতে যিহেতু তাৰ লগত সংগতি ৰাখি আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি এপোৱা বুলি ক'লে তেওঁলোকে বুজি নাপায় কিমান গ্ৰামে এপোৱা হয়, বা আধা কিলো বুলি ক'লে বুজি নাপায় এই আধা কিলো কিমান গ্ৰামে হয় ইত্যাদি, এই গোটেই কথাখিনিক লৈ আমি ছাত্ৰ ছাত্ৰীসকলক সামগ্ৰিক দিশত কিছু আগবাঢ়ি যাবৰ বাবে এনেকুৱা আমি ব্যৱস্থা, বজাৰৰ ব্যৱস্থা কৰিছোঁ। আৰু এই বজাৰৰ ব্যৱস্থাৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বুলি আমি আশা কৰিছোঁ। মই যিহেতু আমি কিছুমান চেনেলত এনেকৈ বজাৰ কোনোবা ঠাইত হোৱা দেখিবলৈ পাওঁ, এইধৰণে আচলতে ছাত্ৰ ছাত্ৰীসকলক গঢ় দিব বিচৰা হৈছে যাতে ঘৰুৱা তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰী ঘৰতে উৎপাদন কৰিব পাৰে তেনে একো ধাৰণা দিছে। মই গ্ৰাহকো দেখিছোঁ, কি কি ল'লো, ৰঙালাও, ঢেকীয়া, কচু, তাৰপিছতে মানিমুনি, মধুৰলং, দাম কেনেকুৱা পাইছে? দাম বজাৰত অলপ সস্তা পাইছোঁ, দেখিছে যে হাতত তেওঁলোকে মোনা আজি ভৰাই লৈছে সম্পূৰ্ণ। মই কেইগৰাকীমান ছাত্ৰী আছে, কি কি বিক্ৰী কৰিছা? বিকিছোঁ ঘৰৰ শাক পাচলিবোৰ বিকিবলৈ আহিছোঁ, আমলখি আছে, কচু, ভোল, বেঙেনা, ঢেকীয়া, ঘৰত যি যি পায় আৰু বাৰীত। কেনেকৈ? 30 টকা। দেখিছে এক সুন্দৰ পৰিৱেশ। মই আৰু দেখুৱাব বিচাৰিছোঁ ইয়াত বহু কেইগৰাকী ছাত্ৰ ছাত্ৰীসকল আছে, ইয়াত দেখিছে যে তেওঁলোকে ইয়াত কচু ঢেকীয়াৰ পৰা আৰম্ভ কৰি সকলো বাৰীতে লাভ কৰা সকলো খাদ্য ইয়াত পাচলি বিক্ৰী কৰিছে। ইয়াৰ এগৰাকী ছাত্ৰীয়ে কলালৈ, কিমান কি বিক্ৰী কৰিছা? ডাংবডি, ডাংবডি, বেঙেনা, ভেন্দি, কিলো হ'ল 50 টকা। লাগিছে ধুনীয়া, লাগিছে বহুত, বহুত ধুনীয়া লাগিছে ছাৰ।
ডাঙগুড়ি লোক বিচারিছো ঠিকই আছে রেটটা ভাল আছে লোকাল সব সব লোকাল লাই আছে অলপ উপকৃত হব বলে ভাবিছো আমি আজি আন্তঃৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ্য দিৱস আৰু এই দিনটোতে আজি এই বিশেষ বজাৰখন বহুৱা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা আৰু ছাত্ৰ ছাত্ৰীসকলে যাতে থলুৱা শাক পাচলিবিলাক ভালদৰে চিনি পায় তেওঁলোকে কি ধৰণে আচলতে ঘৰতে জৈৱিক খেতিৰে উৎপাদন কৰিব পাৰে জৈৱিক আচল পদ্ধতিৰে উৎপাদন কৰিব পাৰি সেয়াও তেওঁলোকে ধাৰণা দিছে শিক্ষক শিক্ষয়িত্ৰীসকলে আৰু ইয়াৰ উপৰিও যি ইতিমধ্যে কৈছে জোখ মাখৰ দিশটো আছে তদুপৰি কেৱল ডাক্তৰ ইঞ্জিনিয়াৰ হ'লেই নহ'ব আচলতে নিজৰ খাদ্য সামগ্ৰী উৎপাদন কৰি আচলতে খেতিয়কৰো যে অতি গুৰুত্ব আছে সমাজত সেয়াও ধাৰণা দিবলৈ চেষ্টা কৰা হৈছে এই বজাৰখনৰ দ্বাৰা।